এই মুহূর্তত অসম টুডে দৰ্শকসকলক দিবলৈ উলাইছো এটা গুৰুত্বপূৰ্ণ খবৰ। পশ্চিম কাৰ্বি আংলঙৰ কপিলী নদীয়ে প্ৰতি বছৰে ভয়ংকৰ বানপানী সৃষ্টি কৰাৰ লগতে গৰাখহনীয়াৰ ফলত কাষতে থকা কেইবাখনো গাঁৱলৈ ভীষণ ভাবুকিৰ সৃষ্টি কৰি আহিছে। আৰু এই ভয়ংকৰ সমস্যাসমূহ প্ৰতিৰোধ কৰাৰ উদ্দেশ্যে দেওবাৰে কপিলী নদী আৰু নৈপৰীয়া গাঁওসমূহ পৰিদৰ্শন কৰে কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙে। বিশেষকৈ কপিলী নদীৰ নিচেই কাষতে থকা জাপান হানছে গাঁও, ফাংটেং আৰং আদি গাঁওসমূহ পৰ্যবেক্ষণ কৰি বানপানী আৰু গৰাখহনীয়াৰ পৰা ৰক্ষা পাবলৈ জিলাখনৰ জলসম্পদ বিভাগৰ কাৰ্যবাহী অভিযন্তা মিজি ক্ৰক তাৎক্ষণিকভাৱে ব্যৱস্থা গ্ৰহণ কৰিবলৈ নিৰ্দেশনা দিয়ে মুখ্য কাৰ্যবাহী সদস্য তুলিৰাম ৰংহাঙে। কপিলী নদী পৰিদৰ্শন কালত পৰিষদৰ মনোনীত সদস্য চন্দ্ৰ ছেত্ৰী, বিথুং ৰেংথামা, সমষ্টিৰ ভি ডি চিৰ সদস্য ৰামচন ৰংপি, বিজেপিৰ মণ্ডল কমিটিৰ সভাপতি তাৰ্জেন লাংথাছা, ডংগামুকাম পৌৰসভাৰ ৱাৰ্ড কমিশ্যনাৰ ছাৰলংকি বেৰ প্ৰমুখ্যে বিজেপিৰ নেতাকৰ্মীসকল উপস্থিত থাকে। কাৰ্বি আংলঙৰ পৰা ৰবীন বৰুৱাৰ ৰিপৰ্ট, অসম টুডে'।